নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18। লোকেল 18ৰ দৰ্শকসকলক আজি এটা বিশেষ ক্ষুদ্ৰ উদ্যোগ দেখাব বিচাৰিছোঁ। এই মোৰ পিছফালে দেখিছে এইখন এখন থাপনা। এই থাপনাত আপোনালোকে ভগৱানক পূজা অৰ্চনা কৰিবৰ বাবে বিভিন্ন নৈবদ্য আগবঢ়ায়। এই থাপনাত আপোনালোকে ধূপকাঠি জ্বলাই পূজা অৰ্চনা কৰিবলৈ বিভিন্নজন লোকে ধূপকাঠি ব্যৱহাৰ কৰে। এটা ধূপকাঠিৰ ক্ষুদ্ৰ উদ্যোগ দেখাব বিচাৰিছোঁ। এগৰাকী মহিলাই এই ধূপকাঠি উদ্যোগৰ জৰিয়তে নিজে স্বনিয়োজনৰ বাট মুকলি কৰিছে। এই মহিলাগৰাকী হৈছে ডিব্ৰুগড় জিলাৰ ডিব্ৰু কলেজৰ সমীপতে থকা ববিতা দাস গগৈ বাইদেউ। বাইদেৱে কেনেদৰে এই ক্ষুদ্ৰ উদ্যোগটোৰ জৰিয়তে নিজে স্বনিয়োজনৰ বাট মুকলি কৰিছে সেই সন্দৰ্ভত চাওঁ আহকচোন। এয়া হৈছে ডিব্ৰুগড় জিলাৰ ডিব্ৰু কলেজৰ সমীপতে থকা ববিতা গগৈৰ বাসগৃহ। ববিতা গগৈয়ে বাসগৃহতে এতিয়া ধূপকাঠি প্ৰস্তুত কৰি চৰ্চাৰ বিষয় হৈ পৰিছে। দৈনিক ববিতা গগৈয়ে এতিয়া প্ৰস্তুত কৰে ধূপকাঠি। দিনটোৰ আজৰি সময়কণত ববিতা গগৈয়ে এতিয়া এনেদৰে ধূপকাঠি প্ৰস্তুত কৰি নিজে স্বনিয়োজনৰ বাট মুকলি কৰি ল'বলৈ সক্ষম হৈছে। আমাৰ ঘৰ হ'ল ডিব্ৰু কলেজৰ কলেজখনৰ ওচৰতে আৰু নামটো হ'ল মোৰ ববিতা গগৈ। বাইদেউ, আপুনি এই ধূপকাঠি প্ৰস্তুতকৰণ কাম কিমান দিনৰ পৰা কৰি আছে? আমাৰ প্ৰায় এক বছৰ হ'ল। এইবোৰ নিৰ্মাণ কৰি আপুনি এতিয়া বিক্ৰী কৰিবলৈ কেনেকৈ কলৈ লৈ যায়? আমাৰ ওচৰতে প্ৰায় দোকান আছে, দোকানবোৰত লয় আৰু বজাৰতো তেনেকৈ ভাইটি এজনে লৈ যায়, হ'লচেলত দিয়া হয়। আপোনাৰ ধূপকাঠিটোৰ নাম? বৃন্দাবন। বৃন্দাবন। এতিয়া আপুনি দৈনিক কেনেদৰে ধূপকাঠি কিমান প্ৰস্তুত কৰিছে গড় হিচাপত যদি চাবলৈ যাওঁ আমি? তেনেকৈ আমাৰ 30-40 পেকেট বনাব পাৰোঁ আৰু। আপুনি এই কামখিনি এতিয়া যে কৰে, ধূপকাঠি প্ৰস্তুত কৰি থাকে, এইবোৰ আপুনি দিনটোত আজৰি সময়কণত কৰে নে কেতিয়া কৰে? নাই, সেইটো আজৰি সময়তে কৰোঁ, মানে ৰাতিপুৱা যেতিয়া আজৰি পাওঁ, আবেলি যেতিয়া মানে আজৰি পাওঁ সেইটো সময়ত এইখিনি কাম কৰোঁ। কামটো কৰি ভাল লাগিছে, মানে এইটো আনকো হেৰি দিব, পূজা কৰা বস্তু আনকো দিব পৰা যায়। আৰু মহিলাসকলে নিশ্চয় পাৰে এইখিনি কৰিব, এইখিনি কৰি সিহঁতি নিজে কিবা এটা কৰিব পাৰিব, নিজে কষ্ট কৰিলে মানে কৰিব পৰা যায় আৰু। সেই কিবা এটা কৰিম, নিজে কিবা এটা কৰোঁ, নিজে কৰোঁ বুলি ভাবি আছিলোঁ। তাৰপিছত এই আমাৰ ওচৰতে বাইদেউজনী আছে, তাই কৰা দেখি আৰু মই কৰিবলৈ আগবাঢ়ি গ'লোঁ। তাৰমানে প্ৰথমতে কৰি চালোঁ, নিজে ট্ৰেইনিং ল'লোঁ, ট্ৰেইনিং লৈ কৰিলোঁ, কৰি এতিয়া কৰি আছোঁ। দৰ্শকসকলে দেখিলে এইগৰাকী হৈছে ববিতা গগৈ বাইদেউ। ববিতা গগৈ বাইদেউৱে ঘৰতে যিখন আজৰি সময় আছে, আজৰি সময়কণ অপব্যয় নকৰি ঘৰতে এটা ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে। এই ক্ষুদ্ৰ উদ্যোগটো ধূপকাঠিৰ উদ্যোগ আৰু নাম ৰাখিছে বৃন্দাবন। এতিয়া ডিব্ৰুগড়ৰ বিভিন্ন চুকে কোণে অলিয়ে গলিয়ে এতিয়া বৃন্দাবন ধূপৰ চাহিদা বৃদ্ধি পাইছে আৰু এই ধূপৰ এনেদৰে ধূপকাঠি প্ৰস্তুত কৰি বাইদেউগৰাকীয়ে নিজে স্বনিয়োজনৰ বাট মুকলি কৰাৰ উপৰিও অন্য 2-3 ব্যক্তিক স্বাৱলম্বিতাৰ বাবে এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে ডিব্ৰুগড় অঞ্চলত।